ঘটনাটো আসলে আত্মহত্যা নহয়, এটো এটা উড়া বাতৰি চলি আছে। তেখেত এজন ড্ৰেডেড ক্ৰিমিনেল, দিছপুৰ পূৰবী মাৰ্ডাৰ কেছৰ তেওঁ মেইন একিউজড। চিজেম কোৰ্টৰ অৰ্ডাৰ মতে তেওঁ বৰ্তমান আমাৰ 7 ডেইজ পুলিচ কাষ্টাডিত আছে। কাষ্টাডিত থকাৰ অৱস্থাত তেওঁ এটা মাইনৰ স্ক্ৰেচ এটা তেওঁৰ হাতত কৰি লৈছিলে, সেইটো তেওঁৰ এজন নাটক আছিলে, চ' ডেট পুলিচ কাষ্টাডিৰ পৰা ওলাই সি হস্পিটেলাইজ হ'ব পাৰে। চ' এইটো কোনো ছুচাইড নহয়, এইটো এজন এইটো এটা নাটক আৰু এটা মাইনৰ কাট, যাৰ কাৰণে আমি এইটোক ছুচাইড বুলি ডিক্লেয়াৰ নকৰোঁ। আৰু এইটো তাৰ বাহানা এটা আছিল যে সি পুলিচ কাষ্টাডিৰ পৰা ওলাই গৈ সি হস্পিটেলাইজ হ'ব পাৰে। লকআপৰ ভিতৰত থকা যিটো প্লাষ্টিক বাকেট, প্লাষ্টিক বাকেটৰ ছাইডত সি হাতেৰে কাটি সি সেইটো চেষ্টা কৰিছিলে। তাৰ মেইন মটিভ আছিল পুলিচ কাষ্টাডিৰ পৰা ওলাই হস্পিটেলাইজ হোৱাটো। 6 নম্বৰ অপৰাধীজন আমাৰ আইডেণ্টিফাই হৈছে, তেওঁ খুব সোনকালে আমাৰ আৰক্ষী জালত পৰিব, সেইটো আমাৰ খবৰ আমাৰ ওচৰত আছে। খুব সোনকালে সেই পিষ্টলটো আমাৰ ওচৰ আহি পাবহি। সমগ্ৰ অসমত তেওঁলোকে 18টা 19টা সিমানমান কেছ এতিয়ালৈকে কৰিছে, তাৰ উপৰি আৰু ইণ্টাৰগেশ্যন আৰু ওলাব। অলৰেডি আমি বহুতখিনি গম পাইছোঁ, লখিমপুৰ, নলবাৰী, কামৰূপ, গুৱাহাটীকে আদি কৰি বহুত জেগাত তেওঁলোকে ক্ৰাইম সংঘটিত কৰিছে, আৰু ডিউৰিং ইণ্টাৰগেশ্যন আমাৰ চলি আছে আৰু আমি নতুন খবৰ পাম।